आशा करूँ सको भाले कुशले आसार भल और मोर अन्य ब्लग सकुके स्वागत और इतना एगारटा बजि से कम बन कर मिली सब आजरी हलो जाम पाकघर और आज सोमवार दिवस गल स्कूल और मैं सब कम बन कर मिली मात्र आजरी इतना बनवा मेला आसे रात ब्रेकफास्ट करूँ इतना अक दोपरिया भातर कारण जोगाड़ आसे तो हे और ब्लग एक्टा स्टार्ट करूँ कि करूँ कि नको सकोखी अपना देखाम तो चाय जा भिडियो शेष लैके और जो भल लगे तेहले लाइक कमेन्ट शेयर कर लगते मोर चेनेल तो सबसक्राइब नक ना जा तो इतना गा पा धुई इतना जाऊँ किचेन बनवा मेला करोगे कारण एगारटा बजिले सदा मैं गा धुआ आगते पाचलि चाचलि सब कटि मिली रेडी थो कि आज कटा ना भाविल प्रथम पाचलिखी कटि लो घर एट जातिलाओ आ बैदे घर पर दिया कटिल घर जातिलाओ हम मैं बकलीबूर पेल बकलीबूर मिहिके सरके कटि ललो ताते आलू गाजर बेंगेना इनके सब मिक्स कर मिक्स भाजी एन बनम मिक्स भाजी बिराट भल लगे मोर खा इनके मिहि मिहिके कटि ललो पिंजो कटि दी पिंज़ मैं तल निदूँ तल अक जीरा दी पे गोटे सब्जी एक भाजीम एया कटि मिली हो गल इतना बन ल बंधु एजन आहिसे बहुत दिन मोर दुकान ले बुली ताके या सा बनाय लै आहिसे या लक्ष्यदा नतन दुकान सा खाइसे दे हाय अक बन लग बंधु इमान देय गे हेनि माने देय गे माने खबर दिया नै न हे ब्रो मुख कलाम नै न आपला निजे बंधु कबय कथा लक्ष्यदा बहुत दिन पिछत आहिसिला आमार दुकान ले माने आमार घर ले बुली आरो तो मयो अलप म बही तेन कथा बतरा पाटिलु खा खबर ललु घरर खबर ललु Thank you.
মাংসখিনি প্ৰায় হৈ গলগে ডালি আৰু ভাজি হৈ গল এতিয়া বেঙেনা কেপিসমান ফ্রাই কৰি লম তাৰ পিছত আৰু খাবলৈ হৈ যাব আৰু দি বছৰা লগে লগে আমি খাম হি আহি পাওঁতে প্ৰায় এটা 45 মিনিট হয় আৰু এটা 45 মিনিট হি আহি পাই যায়হি ইফালে বনোৱা মেলা কৰি থাকোঁতে মই কাপোৰখিনি শুকাবলৈ পাহৰিয়ে গৈছিলোঁ সেইকাৰণে মনত পৰা লগে লগে লৰালৈকে আহি কাপোৰখিনি মেলি লওঁ বুলি ভাবিছোঁ কাৰণ ৰ'দটো গুচি গ'লে আকৌ কাপোৰ নুশুকায় আৰু এতিয়াও মানে দিনটো ইমানো দীঘল হোৱা নাই ৰ'দটো বেছি দিন নাথাকে সেইকাৰণে লৰালৈকে আকৌ কাপোৰখিনি শুকাবলৈ বুলি আহিলোঁ এতিয়া প্ৰায় 3:30 বাজিছে আৰু খাই বৈ আজৰি হ'লো দিবছে অকণমান এতিয়া শুইছে আৰু এফালে দেখা পাইছে পাৰ্চেল এটা আহিলে তেনেকুৱাতে মোৰ মানে কিটচেনৰ কেইটামান বস্তু দৰকাৰ হৈ আছিলে তাকে মই কেইটামান অৰ্ডাৰ কৰিছিলোঁ মিছ'ৰ পৰা তাকে এটা এটাকৈ আহি আছে আজিও এটা আহিলে আপোনালোকৰ সন্মুখতে আনবক্সিং কৰিছোঁ এইটো দেখা পাইছে দেখিটো গম পাইছে এইটো ফ্ৰিজৰ ওপৰ কভাৰ হয় এনেইটো ভালেই আহিছে কোৱালিটিটো বস্তুটো ভালেই আহিছে ইফালে দেখা পাইছে এনেকৈ চাইডত কিবা কিবি বস্তু ৰখাৰ কাৰণেও স্পেচ আছে কিন্তু কথাটো হ'ল এই ফ্ৰিজৰ হেণ্ডেলৰ কভাৰটো নাহিলে তাতে লিখা আছিলে হেণ্ডেলৰ কভাৰ আহিব বুলি কিন্তু হেণ্ডেলৰ কভাৰটো নাহিলে সেইটো কাৰণে অকণমান মনটো বেয়া লাগিলে আৰু মোৰ কিন্তু এনেই কোৱালিটিটো ভালেই আহিছে তাৰপিছত আৰু এটা প্ৰডাক্ট আহিছিলে এইটো মই ইয়াৰ ৰেকৰ্ডিং কৰি ৰাখিছিলোঁ মানে ভিডিঅ' কৰি ৰাখিছিলোঁ শ্বেয়াৰ কৰিম বুলি এইটো বাৰু হ'ল অলপ দিনৰ আগতে আহিছিলে কিবা কিবি মচলা নিমখ হালধি এনেকৈ থোৱা প্লাষ্টিকৰ কণ্টেইনাৰ হয় আৰু এইটো 4-in-1 কণ্টেইনাৰ মানে দেখোঁতে ধৰিব পাৰিছেই এনেকৈ যিকোনো 4 বিধৰ মচলা ৰাখিব পাৰিব কোৱালিটি বহুত বেছি ভাল আহিছে কিন্তু চাইজটো অকণমান সৰু আৰু ভবাতকৈ মানে পিকচাৰটো যিমান ডাঙৰ আছিলে চাইজটো অকণমান সৰু আহিছে কিন্তু এনেই কোৱালিটি বহুত বেছি ভাল ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ আপোনালোকে ইচ্ছা কৰিলে ল'ব পাৰিব এই দুইটা মই মিছ'ৰ পৰাই লৈছোঁ আৰু কিবা কিবি বস্তু অৰ্ডাৰ কৰিছোঁ যদি আহে তেতিয়া মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু আজি ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ আশা কৰিছোঁ আপোনালোকৰ চাই ভাল লাগিলে বুলি যদি ভাল লাগিলে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰাৰ লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নাযাব নেক্সট ভিডিঅ'ত আকৌ লগ পাম বাই বাই